নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ষ্টাফ সিলেকশ্যন কমিশনৰ কম্বাইন গ্ৰেজুৱেট লেভেল এক্সাম সম্পৰ্কত এটা নিউ নটিফিকেশ্যন আছে সেই সম্পৰ্কে আলোচনা কৰিবলৈ লৈছোঁ। যেহেতু SSC CGL এক্সামৰ বাবে ইতিমধ্যে নটিফিকেশ্যন জাৰি কৰিছিলে 17 ছেপ্টেম্বৰতে। গতিকে 17 ছেপ্টেম্বৰৰ পৰা 20,000 পদৰ বাবে CGL যি এক্সাম হ'ব সেই এক্সামৰ বাবে আবেদন পত্ৰ গ্ৰহণ কৰি থকা হৈছে। নতুনকৈ SSC এখন নটিফিকেশ্যন জাৰি কৰিছে, বিশেষকৈ অনলাইনৰ যি লাষ্ট ডেট সেই লাষ্ট ডেট এক্সটেণ্ড কৰি পেলাই। গতিকে লাষ্ট ডেট কিমানলৈ এক্সটেণ্ড কৰা হৈছে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আলোচনা কৰিম। তাৰ আগতে আপোনালোকে যি কথাখিনি প্ৰথমতে চাই লওক। এক্সাম নেম হ'ল SSC CGL 2022। SSC CGL মানে হ'ল ষ্টাফ সিলেকশ্যন কমিশন কম্বাইন গ্ৰেজুৱেট লেভেল এক্সাম। কণ্ডাক্টিং বডি হ'ল ষ্টাফ সিলেকশ্যন কমিশন। ভেকেঞ্চিজ হ'ল 20,000 আৰু কেটেগৰী গভ জব। এক্সাম টাইপ অফ নেশ্যনেল লেভেল। নেক্সট আপোনালোকে চাওক, নটিফিকেশ্যন ৰিলিজ ইতিমধ্যে হৈছে 17 ছেপ্টেম্বৰত আৰু অনলাইন এপ্লিকেশ্যন প্ৰচেছ তেতিয়াৰ পৰা হৈ আছে আৰু এতিয়া 8 তাৰিখলৈকে লাষ্ট ডেট আছিলে আৰু নতুন যিখন নটিফিকেশ্যন সেই নটিফিকেশ্যন মতে 13 অক্টোবৰলৈকে লাষ্ট ডেট বৃদ্ধি কৰা হৈছে। গতিকে যিসকলে এতিয়াও এই পদবোৰৰ বাবে আবেদন কৰা নাই তেওঁলোকে আবেদন কৰিব পাৰিব। SSCয়ে ঘোষণা কৰা CGL এক্সাম কমপ্লিট কৰিলে আপোনালোকে বিশেষকৈ এই পদসমূহত নিযুক্তি পাব পাৰে, যেনে অডিটৰ, জুনিয়ৰ একাউণ্টেণ্ট, ছিনিয়ৰ ছেক্ৰেটৰিয়েট এছিষ্টেণ্ট, টেক্স এছিষ্টেণ্ট, ছাব ইনস্পেক্টৰ, চেণ্ট্ৰেল এক্সাইজ ইনস্পেক্টৰ, প্ৰিভেণ্টিভ অফিচাৰ, এক্সামিনাৰ, এছিষ্টেণ্ট অডিট অফিচাৰ, ডিভিজনেল একাউণ্টেণ্ট, নেক্সট আহিলে ছুপাৰিণ্টেণ্ডেণ্ট, এছিষ্টেণ্ট অডিট অফিচাৰ, ছেকশ্যন অফিচাৰ এটচেট্ৰা। এনেধৰণৰ বিভিন্ন পদত আপোনালোকে নিযুক্তি লাভ কৰিব পাৰিব। সমূহৰ বাবে যদি আপুনি গ্ৰেজুৱেট তেতিয়াহ'লে আবেদন কৰিব পাৰিব। তাৰ লগতে বয়সৰ ঊৰ্ধ্বতম সীমা কিমান হয় আৰু দৰমহা কেনেকুৱা হয় বা পৰীক্ষাৰ পদ্ধতি কেনেকুৱা, এই সবিশেষ তথ্যখিনি যদি আপুনি চাব খোজে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ আপোনালোকে আগৰ ভিডিঅ'টো চাব পাৰে। যিহেতু প্ৰথমবাৰৰ যিখন নটিফিকেশ্যন আছিলে সেই নটিফিকেশ্যনৰ সম্পূৰ্ণ তথ্যখিনি আগৰ ভিডিঅ'ত আলোচনা কৰা আছে। গতিকে সবিশেষ তথ্যৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত যাওক। আজিলৈ ইমানেই, ধন্যবাদ।